নমস্কাৰ মই সুমি আৰু পুনৰবাৰ স্বাগতম জনাইছো এছঅপিৰ সন্দৰ্ভত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো শিক্ষানুষ্ঠান খোলাৰ সন্দৰ্ভত নতুন এছঅপিত বহুকেইটা গুৰুত্বপূৰ্ণ নিৰ্দেশনা ঘোষণা স্বাস্থ্য মন্ত্ৰী কেশৱ মহন্তৰ আজি ঘোষণা কৰা নতুন এছঅপিত স্নাতকোত্তৰ বা সমপৰ্যায়ৰ পাঠ্যক্ৰম স্নাতক বা সমপৰ্যায়ৰ পাঠ্যক্ৰম আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ক্ষেত্ৰত শ্ৰেণীকোঠাত পাঠদান পূৰ্বৰ দৰে মুকলি কৰাৰ অনুমতি দিয়া হৈছে অৱশ্যে একোটা শ্ৰেণীকোঠাত সৰ্বাধিক 30 গৰাকী ছাত্ৰ-ছাত্ৰীয়ে একেলগে গ্ৰহণ কৰিব পাৰিব পাঠদান জনাইছো এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ শিক্ষানুষ্ঠানৰ ক্ষেত্ৰত নতুন এছঅপিত প্ৰকাশ পাইছে এটা গুৰুত্বপূৰ্ণ খবৰ আজি ঘোষণা কৰা নতুন এছঅপিত স্নাতকোত্তৰ বা সমপৰ্যায়ৰ পাঠ্যক্ৰম স্নাতক বা সমপৰ্যায়ৰ পাঠ্যক্ৰম আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ক্ষেত্ৰত শ্ৰেণীকোঠাত পাঠদান পূৰ্বৰ দৰে মুকলি কৰাৰ অনুমতি দিয়া হৈছে অৱশ্যে একোটা শ্ৰেণীকোঠাত সৰ্বাধিক 30 গৰাকী ছাত্ৰ-ছাত্ৰীয়ে একেলগে পাঠদান গ্ৰহণ কৰিব পাৰিব বুলি উল্লেখ কৰা হৈছে শিক্ষানুষ্ঠানৰ মুৰব্বীয়ে ছাত্ৰ-ছাত্ৰীৰ সংখ্যা অনুসৰি প্ৰয়োজন হোৱাকৈ অতিৰিক্ত শ্ৰেণীকক্ষৰ ব্যৱস্থা কৰিব লাগিব ইয়াৰ উপৰিও স্নাতকোত্তৰ বা সমপৰ্যায়ৰ পাঠ্যক্ৰম স্নাতক পৰ্যায়ৰ পাঠ্যক্ৰম আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পাঠ্যক্ৰমৰ বাবে ছাত্ৰ-ছাত্ৰীসকলে কমেও এপালি কোভিড প্ৰতিষেধক গ্ৰহণ কৰাটো বাধ্যতামূলক উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ক্ষেত্ৰত 18 বছৰৰ ওপৰৰ ছাত্ৰ-ছাত্ৰীসকলে কোভিড প্ৰতিষেধক অবিহনে শ্ৰেণীকোঠাত পাঠ গ্ৰহণ কৰিব যদিও ইতিমধ্যে 18 বছৰ হোৱা উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ছাত্ৰ-ছাত্ৰীসকলে কমেও এপালি প্ৰতিষেধক ললেহে শ্ৰেণীকোঠালৈ আহিব পাৰিব কাইলৈ পৰা প্ৰথম 3 দিনত এই শিক্ষানুষ্ঠানসমূহৰ অধ্যাপক শিক্ষক কৰ্মচাৰী আৰু ছাত্ৰ-ছাত্ৰী সকলে কোভিড প্ৰতিষেধক গ্ৰহণ কৰাটো শিক্ষানুষ্ঠান কৰ্তৃপক্ষই সুনিশ্চিত কৰা উপৰি শিক্ষানুষ্ঠান চৌহদ তথা শ্ৰেণীকোঠাৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ লগতে বীজাণু নাশৰ ব্যৱস্থা কৰিব লাগিব শ্ৰেণীকোঠাত পাঠদান প্ৰক্ৰিয়া সোমবাৰৰ পৰা তথা 6 ছেপ্টেম্বৰৰ পৰাহে আৰম্ভ কৰিব বুলি জানিবলৈ দিছে স্নাতকোত্তৰ বা সমপৰ্যায়ৰ পাঠ্যক্ৰমৰ চূড়ান্ত বৰ্ষ স্নাতক বা সমপৰ্যায়ৰ পাঠ্যক্ৰমৰ চূড়ান্ত বৰ্ষ আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ এই পাঠদানৰ বাবে হোষ্টেল মুকলিৰ অনুমতি দিয়া হৈছে অৱশ্যে দুই পালি কোভিড প্ৰতিষেধক লোৱা ছাত্ৰ-ছাত্ৰীয়ে হোষ্টেলত থাকিব পাৰিব